জৈৱিক পদ্ধতিৰে কৃষিকৰ্ম কৰি সফল হোৱা তিনিচুকীয়াৰ এজন আদৰ্শবান কৃষক। প্ৰায় 25 বিঘা মাটিত উদ্যান শস্য আৰু শাক পাচলিৰ খেতি কৰি স্বাৱলম্বী হৈছে তিনিচুকীয়া জিলাৰ বেঙেৰীৰ ভনীৰাম চেতিয়া। আনৰ পৰা 4 বিঘা মাটি লিজত লৈ কৃষিকৰ্ম আৰম্ভ কৰি বৰ্তমান এজন সফল খেতিয়ক হোৱা তিনিচুকীয়াৰ ধনীৰাম চেতিয়া। তিনিচুকীয়া জিলাখনৰ মাৰ্ঘেৰিটা মহকুমাৰ বেঙেৰী অঞ্চলৰ টেকেৰী গাঁৱৰ এজন আদৰ্শ খেতিয়ক এইগৰাকী ধনীৰাম চেতিয়া। 2013 চনৰ পৰা ঋতুকালীন শস্য আৰু 2015 চনৰ পৰা উদ্যান শস্যৰ সৈতে জড়িত থকাৰ উপৰিও গো পালন, মৌ পালন, মীন পালন আদিও কৰি আহিছে এইগৰাকী কৃষকে। জৈৱিক পদ্ধতিৰে কৃষিকৰ্ম কৰাৰ বাবে এতিয়া বহু নিবনুৱাৰ বাবে আদৰ্শবান কৃষক হিচাপে পৰিগণিত হৈছে ধনীৰাম। ধনীৰামে নিজৰ বাৰীখনত ঋতু অনুযায়ী বিভিন্ন ধৰণৰ শাক পাচলি খেতিৰ লগতে কৰে ফল মূলৰো খেতি। এইগৰাকী আদৰ্শবান কৃষক ধনীৰামৰ বাৰীত আছে অমিতা, নাৰিকল, জলকীয়া, নেমু, আম, কুঁহিয়াৰ আদি। ধনীৰামে উৎপাদন কৰা এই শাক পাচলি তথা ফল মূলসমূহ বিক্ৰীৰ বাবে লৈ যায় ডুমডুমা, তিনিচুকীয়া আদি বজাৰলৈ। আনৰ পৰা 4 বিঘা কৃষিভূমি লিজত লৈ কৃষিকৰ্ম আৰম্ভ কৰা ধনীৰামৰ এতিয়া আছে 25 বিঘা কৃষিভূমিত বিভিন্ন ধৰণৰ শাক পাচলি আৰু ফল মূলৰ খেতি। অসমীয়া দেখাৰ কথা আছে, আজৰিলে বন, বাকৰিৰ মাটিতে ধন, বা মন গ'লে চন, বাকৰিৰ মাটিতে ধন। গতিকে আমাৰ ইয়াত কৰিব পৰা যথেষ্টখিনি সম্ভাৱনা আছে, যিহেতু বিগত বছৰৰ পৰা বৰ্তমানলৈকে যিমানখিনি ব্যৱহাৰিকভাৱে যিখিনি কৰিছোঁ খুব সুন্দৰ ফলাফল। কিন্তু আমি কিছুমান কাম দূৰদৰ্শিতাৰে কৰিব লাগিব আৰু পদ্ধতিগতভাৱে কৰিব লাগিব, যাতে এডোখৰ মাটিতে আমি বিভিন্ন প্ৰকাৰে এটাৰ পিছত এটা উৎপাদন পাব পাৰোঁ। বিগত প্ৰায় 2013 চনৰ পৰাই মই কৃষিকৰ্মৰ লগত সৰু সুৰাকৈ জড়িত হৈ আছোঁ। বিশেষকৈ 2013 চনৰ পৰা উদ্যান শস্যৰ লগত জড়িত হোৱা নাছিলোঁ, প্ৰথমতে ঋতুকালীন শস্যৰ লগত জড়িত হৈ থকা হৈছিলে, আৰু 2015 চনৰ পৰাই মই এইসমূহ উদ্যান শস্যৰ লগত জড়িত হৈ আছোঁ। এতিয়া কি কি কৰিছে আপুনি ইয়াত? সদ্যহতে এই অঞ্চলটোত উৎপাদিত হোৱা প্ৰায়বিলাক ঋতুকালীন শস্যৰ সমান্তৰালভাৱে উদ্যান শস্য, উদ্যান শস্যৰ সমান্তৰালভাৱে পশুপালন, যিহেতু প্ৰায়বিলাক কৃষিকৰ্ম মই জৈৱিকভাৱে কৰিবলৈ চেষ্টা কৰিছোঁ, আৰু তেনেকৈ মৌ পালন আৰু মৎস্য পালনো কৰা হৈছে। কিন্তু মৎস্য পালনটো মই অকলে কৰা নহয়, সমজুৱা এটা ফিচাৰীত কৰা হৈছে, প্ৰায় 18 বিঘামান হ'ব, আমি কেইজনমান ব্যক্তি লগ হৈ কৰা হৈছে। কথাটো এনেকুৱা, যিহেতু এইখিনি জৈৱিকভাৱে কৰিবলগীয়া হৈছে বা কৰিবলৈ চেষ্টা কৰিছোঁ, আজিৰ তাৰিখত মানুহে স্বাস্থ্যৰ প্ৰতি যথেষ্টখিনি সজাগ সচেতন হৈছে। সেইকাৰণে যিসকলে নেকি এবাৰ ইয়াৰ পৰা ব্যৱহাৰ কৰিছে সেইসকলে পুনৰ তেনেকুৱাকৈ আকৌ ঘূৰি আহে বা তেনেকৈ বিচাৰি আহিছে। আৰু ইতিমধ্যে যিহেতু সামাজিক মাধ্যমৰ জৰিয়তে প্ৰায় মই যিখিনি কৃষিকৰ্মৰ লগত জড়িত হৈ আহিছোঁ বা যেনেকুৱা ধৰণৰ উৎপাদন কৰা হয় সেইবিলাক তেনেকুৱা ধৰণে অলপ ৰাইজক জনোৱা হয়, আৰু সেই অনুপাতে আচলতে ব্যৱহাৰ যিয়ে কৈছে সেইসকলে তেনেদৰে পুনৰ আকৌ বিচাৰি আহে বস্তুবোৰ। ধনীৰাম চেতিয়াৰ এই কৃষি ক্ষেত্ৰৰ জৰিয়তে বিভিন্ন প্ৰকাৰে প্ৰায় 20-25 জন লোকে কৰ্মসংস্থাপনৰ বাট পাইছে। শূন্যৰ পৰা আৰম্ভ কৰি বৰ্তমান 25 বিঘা মাটিত খেতি কৰাৰ সমান্তৰালকৈ ধনীৰামে গাঁৱৰ কেইবাজনো আগ্ৰহী যুৱকক সংগী কৰি লৈ 18 বিঘাৰ ফিচাৰীত মীন পালনো কৰিছে। কঠোৰ পৰিশ্ৰম আৰু চেষ্টাৰ অন্তত খেতিয়ক হিচাপে তেওঁ এক অনন্য পৰিচয় লাভ কৰিছে বৃহত্তৰ তিনিচুকীয়া জিলাখনত। বিভিন্ন কৃষিকৰ্মৰ জৰিয়তে ধনীৰাম চেতিয়া এতিয়া তিনিচুকীয়া জিলাখনত এজন আদৰ্শবান খেতিয়ক। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।